ৰাতিপুৱা শুই উঠি গাটো ধুই আহোঁ মানে দেখিলোঁ আয়োজন দেখোন আজি বেলেগহে চলি আছে মানে মাহীয়ে বনাই আছে আলু পৰাঠা বাতিটোত আলু পিটিকাখিনি দেখি ভাবিলোঁ অকণমান মই খায়েই চাওঁ কেনেকুৱা সোৱাদ হৈছে সেই দুদিনৰ পৰা যিহে পেলপেলীয়া বতৰ হৈছে ঘৰত থাকি ধুনীয়া ধুনীয়া ভোজ চোৱাটো ৰেচিপি বনাই খোৱাটোহে আচল কথা হৈছে কিন্তু বাহিৰত থকা সকলৰ বাবে নিজৰ কৰ্মক্ষেত্ৰত যিসকল ব্যস্ত হৈ আছে যিসকল বাহিৰত যাবলগীয়া হৈছে তেখেতসকলৰ কাৰণে সঁচাকৈ বেয়া লগা পৰিৱেশ হৈছে কাৰণ আটাইৰ ফালে পানী এতিয়া কিন্তু টাৱা যিমানে গৰম হৈছে সিমানে মোৰ পেটত চুহা দৌৰিছে যি কি নহওক এয়া মই যোৱাকালি লগাইছিলোঁ মেহেন্দী এতিয়া ষ্টেইমটো বাৰু এনেকুৱা আহিছে ইয়াতকৈ আৰু ডিপ হ'ব আপোনালোকে যদি মেহেন্দিৰ কাৰণে যদি বিচাৰে মোক যোগাযোগ কৰিব পাৰে এয়া ইমান ধুনীয়াকৈ টাৱাখনত দি দিছে সঁচাকৈ মোৰ এতিয়া বহুত বেছিয়ে ভোক লাগিছে কিবা কিবি তেল চেল দি দিলে এইবিলাক ওপৰত এতিয়া আমাৰ হৈ গৈছেই প্ৰায় আৰু আলু পৰাঠা মই কিন্তু বহি বহি খোৱা নাই দেই পৰাঠাৰ লগত খাবলৈ গাখীৰ দিয়া চাহকাপ ময়ে বনাই লৈছোঁ মাহীয়ে ফটো উঠাবৰ কাৰণে সজাই পৰাই ল'ব ধৰিছে মই বোলো এনেকৈ নহ'ব দেই গৰম গৰম পৰঠা চকুৰ আগত চাই থাকিব নোৱাৰি সোনকালে আহা একেবাৰে গৰমে গৰমেই খাওঁ মোৰ সৰু মাহী ৰন্ধা বঢ়া খুবেই পাৰ্কত তাই ৰান্ধি খুব ভাল পায় সেইকাৰণে আমাক মাজে মাজে এনেধৰণে ৰেচিপি বনাই খুৱাই থাকে এতিয়া মই ফিডবেক দি আছোঁ যে খাই বহুত ভাল লাগিছে থেংক ইউ ছ' মাছ চৌমাহী আজি ইমান ধুনীয়া বতৰত তুমি আলু পৰঠা বনাই খোৱাৰ বাবে